আমার গুৱাহাটীত এখনে তিন থাৰ আছে আৰু সেইখন প্ৰিয়ংকা বাৰ গাড়ীখন দেখুৱাই লওঁ আৰু এইবোৰ Hello friends, welcome back to our YouTube channel Narmada and Shikha's Vlogs. So, aji ami goi asu Nolbari loi. Nolbari loi kyo goi asu? Mor logor lora eta Kulip buli. Ki okole nohoy tar logot aru dujon tar friendu ase. Hoti loi ase CSI franchise. To aji tare inauguration ase amako invite korise. Amio goi asu tale. আৰু আমি এক্সাইটেড বহুত কাৰণ তাতে আহি আছে আমাৰ অসমৰ মানে সবতছে ফেমাস প্লাস মানে আমাৰ সবৰে প্ৰিয় বৰখৰাণী বিষয়া বা তাত আৰু পিছত আহিব ইউটিউবাৰ ডিম্পু বৰুৱা তাৰপিছত প্ৰিয়ংকা দত্তা থাকিব সিএছআইৰ জন ওনাৰ হয় জানে সগে আপোনালোকে তো আমি তাতে গৈ আছো এটা বজাত ইনগ্ৰেশ্যন আছে আমি তা কেতিয়া গৈ পাওঁ নাজানো সো চাই থাকিব ভিডিওটো দেখাই আছো কি কি হয় পালু নলবাৰী গেট আৰু ৰাস্তাৰ মাজতে এনেকে গছবোৰ ৰুই থলে বৰ ভাল লাগে মোৰ আৰু আমি আহি পালো বহুত মানে হাইৱেবোৰত হেয়া অভাৰব্ৰিজ বনাই আছে কাৰণে ওৱান চাইড লৈ লৈ আহিব লগা হৈছে তো অকণমান দেৰি হ'ল চাগে ষ্টাৰ্ট হৈয়ে গৈছে তো গৈ থাকোঁ এই লৰাজনে বাৰ খুব ধুনীয়া পেইণ্টিং এখন কৰি আনিছিলে আৰু এতিয়া ফেন মুভমেণ্ট চলি আছে আৰু এয়া বৰখা বা নিপুদা আৰু বেটেলদা তেওঁলোকৰ ভিডিঅ'ৰ ব্লগৰ কাৰণে শ্বুট কৰি আছিল আমি চিএছআইৰ পৰা ওলালোঁ আৰু এতিয়া আমি জেএনভি গৈ আছোঁ আমাৰ স্কুলত জেএনভিত যাওঁ তাৰপিছত ডেটাকো ল'ম তাৰ পৰা পিক কৰিম কৰি পিনে আমি ক'ৰবাত খাব সোমাম যিহেতু তাতে আমি লাঞ্চ কৰা নাছিলোঁ চ' আমাৰ স্কুলখন মৰমৰ স্কুলখন য'ত আমি সাত বছৰ পঢ়িছিলোঁ কিন্তু সাত বছৰতকৈও বেছি আছিলোঁ যিহেতু দেউতাৰ চাকৰিও ইয়াতে হয় আৰু এতিয়া ক্লাষ্টাৰ চলি আছে আৰু এইখন আমাৰ গাৰ্ডেন হয় ক্লাষ্টাৰ চলি থকাৰ বাবে বেলেগ বেলেগ জে এন ভিৰ ষ্টুডেণ্টছবোৰ আছে আৰু এইটো হৈছে আমাৰ একাডেমিক ব্লক ইয়াৰে ভিতৰত আমাৰ ক্লাছৰুমছবোৰ আছে যিহেতু কালচাৰেল প্ৰগ্ৰাম চলি আছে সেইকাৰণে পৰ্দাত আনি থোৱা আছে বাবে আমি দেখা নাপালোঁ আৰু এইখন আমাৰ ফৰেষ্ট আমাৰ যেতিয়া গেমছ টাইম থাকে তেতিয়া আমি ফৰেষ্টত আহিছিলোঁ নহ'লে গাৰ্ডেনত আহিছিলোঁ আৰু এইটো ফালে হৈছে এইটো প্ৰিন্সিপাল ছাৰৰ ৰুম আৰু এইটো হৈছে গেষ্ট ৰুম আৰু এইটো ফালে আমি লেফ্ট গ'লে এইবোৰ চব গাৰ্লছ হোষ্টেল আছে আৰু গাৰ্লছ আৰু বয়জ হোষ্টেলবোৰ ছেপাৰেট ছেপাৰেট হয় আৰু এতিয়া আমি ইয়াৰ পৰা যিখিনি পাম সেইখিনি চব বয়জ হোষ্টেল আৰু হোষ্টেলবোৰ চব হাউচ ৱাইজ আছে বয়জৰো গাৰ্লছৰো আৰু ইয়াৰ দেউতাও আহিল একচুৱেলি আগফালে অলপ ৰাস্তাটো সৰু আৰু ড্ৰেইন আছিলে সেইকাৰণে দেউতাক আমি মাতি দিলোঁ এইবোৰ গাৰ্লছ হোষ্টেল সেইটো ফালে যে দেখুৱাইছিলোঁ আৰু এইবোৰ খেলা চলি আছে আমি আগতে ইয়াতেই খেলিছিলোঁ স্কুল ডেইজৰ কথাবোৰ মনত পৰি গ'ল আৰু ফ্ৰেণ্ডবোৰকো মিছ কৰিছোঁ এতিয়া আৰু এইবোৰ চব আম গছবোৰ ৰংচন অংকলে ৰুইছে মানে বেনীৰ দেউতাক আৰু দেউতাই কেয়াৰ লৈছিল মানে ৰংচন অংকলেও কেয়াৰ লৈছিল আৰু লগতে দেউতায়ো কেয়াৰ লৈছিল আৰু সেইটো আমাৰ কোৱাৰ্টাৰ আৰু এইটো আমাৰ কলনী এতিয়া আগৰ মানুহ কোনো নাই আৰু আমাৰ কোৱাৰ্টাৰতে কঁঠাল লাগি আছিলে সেইকাৰণে আমি কঁঠাল ল'লোঁ কল ল'লোঁ ভেদাইলতা ল'লোঁ আমাৰ কোৱাৰ্টাৰৰ ছাইডত যিমানবোৰ গছ দেখিছে সেইবোৰ চব দেউতাই ৰোৱা এইবোৰ চব গছবোৰ দেউতাই ৰোৱা হিবিস্কাছডাল মই ৰুইছোঁ খালি আৰু হিবিস্কাছডালৰ হাইট চাওকচোন আম গছৰ দৰে হাইট হৈছে
আৰু ইয়াতে থকা এই অপরাজিতাটোৰ কালাৰ বেগুনিয়া হয় সেকাৰণে মই ইয়াৰে গুটি কেটামান কালেক্ট কৰিলোঁ মোৰ ঘৰত আছে বগা আছে আৰু নীলা আছে কিন্তু বেগুনিয়াটো নাছিলে সেকাৰণে ইয়াৰে গুটি কেটামান কালেক্ট কৰি ৰলো আৰু এতিয়া আমি গৈ আছো মধুৰি আম সিঙিবলে আমি এতিয়া কোয়ার্টারের পর উলালো রংসান আঙ্কলের রা যান আছে এই আমার রাস্তাট আর ইয়াতে আগতে সানফ্লাওয়ারের খেতেও করেছিল কলোনির কুকুর মা এই সাইডটা এটা লাঞ্চ করা নাই বলে কইসুয়ে আর এটা লাঞ্চ টাইম নহয় কিন্তু স্টিল ভোক লাগি আছে কারণ এটা কিবা অকমান খাই লম হাতে খামিছো আহা ধাবায়ে হোক বা আহা রেস্টুরেন্টে হোক খানা খুব টেস্টি হয় সেকারণে আমি প্রায় আহো আর লগতে এখন রাস্তার কাখতো আছে সেকারণেও খুব ভাল আপনালকেও আহিব পারে আর এওলোকে এতিয়া এটা নতুনকে কুকুর পোয়ালি রাখিছে আর তার নামটো হলো নিনজা খুব প্লেফুল হয় আর আমি গয়ে তার লগত খেলিলু আর এটা হি আমার লগত ইয়াতে বহি আছে সাউ এটাই চাহ খালে আর আমি ভেজ থালি আর চিকেন ললু আর নিনজা তুক সবসন কি মন লগাকে হই আছে কি আমি খাই মেলি এটা উলালো এটা 7:30 হল আর আগফালে আছে সিদ্ধার্থ দাদাহতের গাড়িখন এওলুক যাব মালিগাঁও ফালে আর আমি যাম মির্জা ফালে সো ফ্রেন্ডস আজির ভিডিওটা ইয়াতেই শেষ করছো আকো লগ পাম একটা নতুন ভিডিও লই টিল দেন স্টে টিউন্ড এন্ড থ্যাঙ্কস ফর ওয়াচিং